মণিপুরের পশ্চিম ইম্ফল জেলার ওয়াংগাই শহরত বন্দুকধারীর গুলিত বিজেপি কর্মীকে ধরে দুজন লোক নিহত হওয়ার ঘটনাক লো অব্যাহত চাঞ্চল্য। রাজ্যখনের মুখ্যমন্ত্রীর মতে ইয়া নির্বাচন কেন্দ্রিক হিংসা। পিছে মণিপুরের রাজনৈতিক হিংসা অসমলেও বিয়পি পড়ছে নাকি? সন্দেহ এইবাবেই যে মঙলবারে পুৱতি নিশা কাছাৰ জিলাৰ মণিপুৰ সীমান্তত সংঘটিত হল এক হত্যাকাণ্ড। মুখত কাপোৰ বান্ধি হোৱা তিনি আততায়ীয়ে নিজৰ ঘৰৰ ভিতৰতে হত্যা কৰিলে নগা কাউন্সিলৰ সদস্য ডেভিড ৰংমাই নামৰ এজন লোকক। স্থান লক্ষীপুৰৰ নাংথৌজান বস্তি। পত্নী সন্তানৰ সৈতে এটি সাধাৰণ ঘৰত বাস কৰা ডেভিড ৰংমাইক শূন্য দূরত্বৰ পৰা গুলিয়াই আততায়ীয়ে। আসাম মণিপুর বর্ডার ভিতরত জিরিঘাট এরিয়াত পড়ে, তাতে কিবা এটা গাঁত নাগা মিলিটেন্ট আহি পেলাই বেলেগ এটা নাগা মিলিটেন্ট মানে গান ডাউন করেছে। ইফালে এই ঘটনার পিছত আতঙ্ক বিয়পি পড়েছে অঞ্চলটোত। নিরীহ লোকজনক হত্যা করা কার্যর বিরুদ্ধে নিজ নিজ চোতালতে পুয়ার ভাগত প্রতিবাদ সাব্যস্ত করে স্থানীয় মহিলাসকলে। কোলাত কেঁচুয়া হাতত প্লে কার্ড লৈ ডেভিড রংমাইৰ হত্যাকাণ্ডৰ প্ৰতিবাদ এয়া। আনহাতে অঞ্চলটোৰ কেইবাটাও পৰিয়াল আতংকিত হৈ ঘৰ ভেটি এৰি নিৰাপদ ঠাইলৈ আঁতৰি যোৱাৰ দৃশ্যও বন্দী হৈ ৰৈছে কেমেৰাত। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত গোচৰ পঞ্জীয়ন কৰি আৰম্ভ কৰিছে তদন্ত। যেতিয়া আমি খবৰ পাইছোঁ আমি আহিছোঁ আৰু আহি পেলাই চব চাইছোঁ আৰু উইল ইনভেষ্টিগেট দি মেটাৰ ফাৰ্ডাৰ আৰু যোনে এইটো কৰি গৈছে আমি তাক ধৰি পাই ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনটো কৰিম। প্ৰাথমিকভাৱে NSCN কে অথবা HPC ডি গোটৰ উগ্ৰপন্থীয়ে এই ঘটনা সংঘটিত কৰা বুলিও সন্দেহ কৰা হৈছে। লক্ষীপুৰৰ পৰা আবুল লস্কৰ আৰু শিলচৰৰ পৰা মকছিদুল চৌধুৰীৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।